বহুত দিনৰ মূৰত এনেকৈ আজি ভাত খাবলৈ পাইছোঁ। আজি সঁচাকৈ বহুত ভাল লাগিছে। সেই গতিকে আজি মানে বনালোঁ কিবা কিবি। অথনি যে আপোনালোকক দেখুৱাইছিলোঁ শাক পাচলিখিনি, সেইখিনিকে আজি বনালোঁ। বৰ্ণালীয়ে কাটি বাচি দিলে আৰু মই বনালোঁ। বৰ্ণালীহঁতকো আমাৰ ঘৰতে ভাত খাবলৈ ক'লোঁ। ভাতখিনি সিহঁতৰ, চব্জিখিনিহে আমাৰ। সিহঁতৰ বোলে দুপৰীয়া ভাত বনাইছিল, চব্জিহে বনোৱা নাছিল। গতিকে মই ক'লোঁ চব্জি আমাৰ পৰাই খাবি, ভাতখিনি লৈ আহিবি যা। আৰু এফালে মই নেমু কাটিলোঁ, তাৰপাছত তিয়ঁহ, এফালে কেৰেলা আলু ভাজিলোঁ, আৰু এফালে গামলাটোত দেখিছে নহয় সেয়া এখন বইল শাক বনাইছোঁ। কচু চকামৰা আৰু তাতে আদা নহৰু দি দিছোঁ, আৰু লগতে ভেন্দি কেইটামানো দি দিছোঁ। আৰু এফালে দেখিছে এয়া হ'ল খৰিচা, আৰু খৰিচাৰ আচাৰ মানে বনাই থৈছোঁ যে বহুত টেষ্টিকৈ, গতিকে ভাতৰ লগত মানে অকণমান খাওঁৱেই। এক্সট্ৰাকৈ জলকীয়া ল'ব নালাগে, খৰিচাখিনিতে মানে ধুনীয়াকৈ জলকীয়া অলপমান দি থৈ দিছোঁ, অকণমান ল'লেই মানে হৈ যায়। আৰু এফালে নেমু কাটি লৈছোঁ, গৰম যিহেতু হৈছে অকণমান নেমু খাব লাগে, গৰমৰ কাৰণে মানে খাব লগা হৈছে আৰু। আৰু এফালে তিয়ঁহ গোল গোলকৈ ধুনীয়াকৈ কাটিলোঁ, লগতে এয়া পিঁয়াজো কাটি ল'লোঁ। বহুদিন হ'ল এনেকৈ খোৱাই নাই, কাকো লগে ভাগে লগ পোৱাই নাই আচলতে খাবৰ কাৰণে। আজি ইহঁতে আহিলে খাওঁ বুলি ক'লে ভালেই পাই গ'লোঁগৈ। আৰু নেনাৰ গাটো ভাল নাই বোলে শুই আছে, তাই নেখায়, তথাপিও মানে বাঢ়ি গুঢ়ি থৈ দিছোঁ আৰু নিজৰ ভাগটো। আৰু আমাৰ হিমাংশুৱে স্কুলতে খাই আহে, সিহঁতৰ স্কুলত যিহেতু ভাত দিয়ে, গতিকে মানে দুপৰীয়া প্ৰায় মই ভাত নবনাওঁৱে, যিহেতু হিমাংশুৱে স্কুলত খাই আহে, নেনালে ৰাতিপুৱা বনোৱা থৈ দিওঁ। কোনো টাইমত মানে ৰাতিপুৱা বা দুপৰীয়া এটা টাইমত খাই দিওঁ, ৰাতিপুৱা খালে আকৌ দুপৰীয়া নেখালেও হৈ যায়, গতিকে দুপৰীয়া ভাত বনাব লগা নহয়গৈ। আৰু আজি বৰ্ণালীহঁতে খাম বুলি কোৱাৰ কাৰণে এয়া ধুনীয়াকৈ মানে বনাই দিছোঁ। সিহঁতৰ বোলে বইল শাক খাবলৈ খুব মন গৈছে, আৰু মই বনালে হেনো খাবলৈ বহুতেই ভাল হয়, গতিকে আজি বৰ্ণালীহঁতক খুৱাম বুলিয়ে মানে ধুনীয়াকৈ এখন বইল শাক বনালোঁ। আৰু ইমান টেষ্টি হৈছে নহয় খাবলৈ, ক'বলৈ ভাষা নাই মানে। বাৰে বাৰে বৰ্ণালীহঁতৰ নাম লৈ আছোঁ, কিন্তু বৰ্ণালীহঁতক ভিডিঅ'ত দেখুওৱা নাই, কাৰণ সিহঁতে হেনো কেমেৰালৈ লাজ কৰে, আৰু কেমেৰাত হেনো সিহঁতৰ ওলাবলৈ মন নাই, গতিকে মই অকলে নিজকে দেখুৱালোঁ আৰু। সেইটোৱেতো খাই উঠি মনত পৰিছে আৰু। নহয় বহুত হ'ল যে আইটেম হয় সেইটো কাৰণে নহয়, এইটো আচাৰ নহয় নহয়, এই আচাৰটো পাই গ'লো যে খৰিচা। ইমান কষ্ট কৰি ইমান ধুনীয়াকৈ চাটনিখন বনালোঁ, কিন্তু খাবলৈহে পাহৰি থাকিলোঁ, এনেকুৱানো মানুহ হ'ব লাগেনে। আজি কিন্তু ভাত সাঁজ বহুত ভালকৈ খালোঁ আপোনালোকৰ আশীৰ্বাদত, আৰু সকলোৱে যেতিয়া মিলিজুলি খোৱা হয় তেতিয়া খোৱাৰ টেষ্টেই বেলেগ হৈ যায়। আৰু আজি ওচৰৰ বাই ভাগিন আকৌ সিহঁতৰ ল'ৰাটো মানে সিহঁতৰ পৰিয়ালটোৰ লগত আমি একেলগে খালোঁ, খুব ভাল লাগিলে খাই, আৰু এনেকৈ খালোঁ আৰু আজি।